2017ৰ পিছত প্ৰথমবাৰ এল পি আৰু এম ইৰ কাৰণে আমাৰ শিক্ষক নিযুক্তি হ'বলৈ গৈ আছে। আমি যি 1200তকৈ অধিক এছ আই ইউ পাইছিলোঁ, এই এছ আই ইউৰ পৰা আমাৰ ফ্ৰেছ যিবিলাকে টেট পাছ কৰি আছিলে তেখেতসকলৰ পৰা 900 মেৰিট বেচিছত ছিলেকশ্যন কৰি পেলাই আজি এপইণ্টমেণ্ট দিয়া হৈছে। আৰু 2017ৰ পৰা এতিয়ালৈকে আমাৰ এল পি আৰু এম ইত এপইণ্টমেণ্ট হোৱা নাছিলে, সেইকাৰণে বহুত ভেকেণ্ট পষ্ট আছিলে, বহুত অসুবিধা হৈছে। তো সেইকাৰণে আজি এপইণ্টমেণ্টটো দিয়া হ'ল। এই ইয়াৰ পিছত আৰু 314 আমি 99ৰ শিক্ষককো আজি এপইণ্টমেণ্ট দিম বৰমাত। এই 314 99ৰ শিক্ষকসকলে 1999ৰ পৰাই বিভিন্ন স্কুলত তেখেতসকলে কাম কৰি আছিলে, কিন্তু তেখেতসকলৰ চাকৰি ৰেগুলাৰ নোহোৱাৰ ফলত তেখেতসকলে বহুত অসুবিধাত আছিলে। গতিকে আজি বি টি আৰ চৰকাৰৰ আমি পলিচি এটা লৈ পেলাই এই পষ্টৰ পৰাই 314টা পষ্ট আমি 99 শিক্ষকক দিয়া হৈছে। আৰু আমাৰ আৰু টেট পাছ কৰা ফ্ৰেছ কেণ্ডিডেট আছে, আৰু আমাৰ 6 মান্থ টেটৰ আমাৰ কেণ্ডিডেটসকল আছে, তেখেতসকলক কম সময়ৰ ভিতৰতে আমাৰ প্ৰায় 800 মান পষ্ট ইতিমধ্যে এছ আই ইউৰ কাৰণে 600 পঠোৱা হৈছে, আৰু 200 পঠাম। তো সি এছ আই ইউ হৈ আহিব, আৰু সি এছ আই ইউ হৈ অহাৰ লগে লগে আমাৰ 6 মান্থ টেটৰ যিখিনি বাকী আছে আৰু ফ্ৰেছ টেট যিখিনিয়ে পাছ কৰি আছে তেখেতসকলকো এপইণ্টমেণ্ট দিয়া হ'ব। আজিৰ এপইণ্টমেণ্টত কিছুমান প্ৰশ্ন ছ'চিয়েল মিডিয়াবিলাকত আনিছে যে ইয়াত কিছুমান মেৰিট থকা ল'ৰা ছোৱালী পোৱা নাই, মেৰিট নথকাই পাইছে, তেনেকুৱা একো নহয়। আমি এটা এক্সপাৰ্ট কমিটি এটা বনাই দিছিলোঁ, আৰু সেই এক্সপাৰ্ট কমিটিত খুব নিকা মানুহ যিসকলে নেকি বহুত দিনৰ পৰা শিক্ষকতা কৰি আছে, সমাজত কাম কৰি আছে, খুব নিকা মানুহবিলাকক দ্বাৰাই আমি এটা কমিটি গঠন কৰিছিলোঁ। আৰু তেখেতসকলে চাইছে ইয়াত কি হৈছে, কিছুমান দিল্লীত থকা কিছুমানৰ লেংগুৱেজ 1 লেংগুৱেজ 2 প্ৰব্লেম থকা, তেনেকুৱা বহুতৰে ৰিজেক্ট হৈছে। তো সেই কথাবিলাক বহুতে বুজি পোৱা নাই, আৰু তেখেতসকলে বিভিন্ন কথাবিলাক ছ'চিয়েল মিডিয়াত কৈছে। আজি এইখন প্ৰগ্ৰাম শেষ হোৱাৰ পিছত আমাৰ ছেক্ৰেটাৰী, ডাইৰেক্টৰ আৰু টীমে, এক্সপাৰ্ট টীমে একেলগে প্ৰেছ মিট কৰি এই গোটেই কথাখিনি বুজাই দিয়া হ'ব। ড্ৰপ কৰা হৈছে বাহিৰৰ 6 জন কেণ্ডিডেট হিন্দীত, মানে অসমীয়া মিডিয়াৰ হিন্দীত 6 জন কেণ্ডিডেট যিহেতু বি টি চিত নাই, এইকাৰণে 6 জন কেণ্ডিডেটক বাহিৰৰ পৰা লোৱা হৈছে। আৰু এই 6টা পষ্টটো নল'লে অলৰেডি 2017ৰ পৰা সেই স্কুলবিলাকত হিন্দী শিক্ষক নাই, গতিকে এই হিন্দী শিক্ষকটো দিব লাগিব, কাৰণ এই যিমানখিনি টেট আহিছিলে ইয়াত হিন্দী শিক্ষক নাই, এই হিন্দী শিক্ষকটো মেৰিটত অহা নাই বা ছিলেকশ্যন হোৱা নাই, এই কাৰণে এই 6জনটো লোৱা হৈছে। চাওক, 6.32 আমাৰ, আমিহে চৰকাৰক ডিমাণ্ড কৰি পেলাই সেই আন্দোলন কৰাৰ পিছত চুক্তিত আমি লিখি আনিছোঁ। কাৰণটো এইটো যে বি টি আৰ অঞ্চলত বহুত ভেঞ্চাৰ স্কুল আছে আৰু সেই স্কুলবিলাকৰ প্ৰয়োজন আছে। চ' সেই প্ৰয়োজন সাপেক্ষে নীট বেছ স্কুল আমাৰ যিবিলাক আছে প্ৰভিঞ্চিয়েলাইজ কৰিব লাগে বুলি 6.3 ক্লজটো অনা হৈছে। ইয়াৰ আধাৰতে 10খন কলেজ প্ৰভিঞ্চিয়েলাইজ কৰা হ'ল, ইয়াৰ আধাৰতে কিছুমান হায়াৰ ছেকেণ্ডাৰী স্কুল প্ৰভিঞ্চিয়েলাইজ কৰাৰ কাৰণে ছিলেকশ্যন কৰা হৈছে, ইয়াৰ আধাৰতে হাই স্কুল আৰু এম ই এল পি ও কিছুমান অলৰেডি ছিলেক্ট কৰা হৈছে, যিসকলে আৰ টি ইৰ নৰ্মছত পৰে, যিসকলৰ যি অঞ্চলবিলাকত স্কুলৰ প্ৰয়োজন আছে সেইটো চাই পেলাই কিছুমান ছিলেকশ্যন কৰি আমি অলৰেডি অসম চৰকাৰৰ তাত পঠাই দিছোঁ। অসম চৰকাৰে হয়তো নেক্সট বাজেট ছেশ্যনত এইটো আনিব পাৰে। তো সেইকাৰণে আজি কোনোবাই আন্দোলন কৰিছে মই একো নকওঁ, কিন্তু তেখেতসকলেও বুজি পায় যে বিভিন্ন সমস্যাবিলাক আমাৰ তৰফৰ পৰা আমি 100% ক্লিয়াৰ যে আমি বিচাৰোঁ যে স্কুলবিলাক নীট বেছত প্ৰভিঞ্চিয়েলাইজ হ'ব লাগে, কিন্তু অসম চৰকাৰৰ যিটো প্ৰভিঞ্চিয়েলাইজেশ্যন এক্ট আছে, বিভিন্ন পলিচি আছে, এই পলিচিৰ আধাৰত কামবিলাক হয়। তো এইকাৰণে আমি ফ্ৰিকুৱেণ্টলি 2টা চৰকাৰৰ মাজত আলোচনা কৰি আছোঁ, গতিকে তেখেতসকলে যাতে কোঅপাৰেট কৰে আৰু আমি চেষ্টা কৰিম যে কম সময়ৰ ভিতৰত এই প্ৰব্লেমটো ছল্ভ কৰিবৰ কাৰণে আমি চেষ্টা কৰিম।